নমস্কার ফ্রেন্ডস, আজি আমি আনবক্সিং কৰিব গৈ আছো। বেবিফুডত মই তিনিটা পাৰ্চেল আহিলে, টি শ্বাৰ্ট আছিলে তিনিটা। বলক আনবক্সিং কৰোঁ, লেটছ গো। প্ৰথমে লাগিব আমাক এইখন খালিবৰ কাৰণে। বলক চাই লওঁ কেনেকুৱা ধৰণৰ টি শ্বাৰ্ট আহিছে। Bewakoof.com দেখাই দিছো চাইডত, থৈ দিওঁ চাইডত। দ্বিতীয়টো আমি কৰিবলৈ ওলাইছো। Bewakoof.com লিখা আছে, চক বেউকুফ। তিন নম্বৰটো উলিয়াই কৰিবলৈ ওলাইছো। প্ৰথমে কি লিখে, পইচা ওলাব নেকি? কি বঢ়িয়া এটা বস্তু ওলাইছে এইটো, চক লকেট। কি লিখা আছে, আওকাভি হাৱেলি পাই বেউকুফ। এই তিনিটা আমি পালোঁ, এটা ষ্টিকাৰ, এটা ৰিজবেন, এটা লকেট। এইকেইটাৰ কাম নাই, চাওক। ভাল লাগিছেনে? দুই নম্বৰটো একচুৱেলি তিনিটা বেউকুফৰ পৰাই দিছিলোঁ, তিনিটা মোৰ নহয়, তিনিজনৰ কাৰণে তিনিটা। দুচৰা বিয়া গিয়া ইয়াত। আৰু এটা ঘণ্টা ফৰাক নাহি পাৰ্টা, দুটা লকেট। বঢ়িয়া, থেংক ইউ বেউকুফ। প্ৰিণ্ট চাওক কি লিখা আছে, ভাবি হগি তেৰি অৰ চাদি হগি মেৰি। তিনি নম্বৰত আমি খুলিবলৈ ওলাই আছো।